নমস্কাৰ, মই কৃষ্ণ শৰ্মা। আপোনালোকে চাই আছে স্বাগতম ফাৰ্মিং টিপছ। ছাগলী পালনত ইয়াৰ ভিতৰত কোনটো আমাৰ কাৰণে বেছি গুৰুত্বপূৰ্ণ? এই টপিকৰ ওপৰত অলৰেডি মই দুটা ভিডিঅ' আপলোড দিছোঁ। আজি তাৰে পাৰ্ট 3 বনাই আছোঁ। আজিৰ টপিকটো হ'ল ব্ৰিড বা ব্ৰিডাৰ কেনেকুৱা হ'ব লাগে, আৰু আমি সেইবিলাক কথা কেনেকৈ গম পাম যে এইটো ছাগলী মানে ফাৰ্মৰ কাৰণে ভাল হ'ব আৰু এইটো ছাগলী ফাৰ্মৰ কাৰণে ভাল নহ'ব, আৰু এইটো ব্ৰিডাৰ আমাৰ ফাৰ্মৰ কাৰণে ভাল আৰু এইটো ব্ৰিডাৰ আমাৰ ফাৰ্মৰ কাৰণে বেয়া। মানে ভাল হোৱাৰ গুণ কি থাকিব লাগে, কি কি গুণ যদি আমি ছাগলীত পাওঁ সেইখিনি ছাগলী আমাৰ কাৰণে ভাল, আৰু কি কি গুণ যদি নাথাকে ছাগলীত আমাৰ কাৰণে বেয়া। প্ৰথমতে আমি সেইবিলাক কথা জানি ল'ব লাগিব। তো আজিৰ টপিকটো এইটোৱে হয়। তো আপোনালোকে মোৰ ভিডিঅ'টো স্কিপ নকৰাকৈ সম্পূৰ্ণ চাই ল'ব আৰু মোৰ চেনেলটো লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। প্ৰথমতে আমি জানি লওঁ কি কি গুণ যদি ছাগলীত থাকে তেতিয়াহ'লে আমি ভাল বুলি ক'ব পাৰোঁ। প্ৰথমটো হ'ল 12 মাহত বা 14 মাহত দুবাৰ পোৱালি জন্ম দিয়া হ'ব লাগিব। 2 নম্বৰ কথা হ'ল মিনিমাম দুটা পোৱালি, মেক্সিমাম 3টা বা 4টা পোৱালি জন্ম দিয়া হ'ব লাগিব। 3 নম্বৰ, গাখীৰ থকা হ'ব লাগিব। পোৱালি জন্ম দিয়াৰ পাছত যাতে ছাগলী পোৱালিটোৱে ভালকৈ ভৰপেট হিচাপত গাখীৰটো যাতে মাজনীৰ পৰা খাব পাৰে, সেই তেনেকুৱা হ'ব লাগিব। 4 নম্বৰ হ'ল কমকৈ বেমাৰ হোৱা। 5 নম্বৰটো হ'ল হেল্ডি পোৱালি জন্ম দিয়া। এই 5টা গুণ যদি আমাৰ ফিমেল ছাগলীত যদি আমি পাওঁ তেতিয়াহ'লে আমাৰ ফাৰ্ম 100% সফল হ'ব। যদি এই 5টাৰ ভিতৰত যদি আপোনাৰ দুটাও যদি গুণ নাথাকে বা 3টা গুণ থাকে, 2টা গুণ নাথাকে, তেতিয়াহ'লে আপোনাৰ ফাৰ্মখন ছাকচেছ হোৱাৰ চান্স কমি যায়। কাৰণটো হ'ল আপুনি যিহেতু ছাগলী পালন কৰি আছে, যদি বাৰে বাৰে বেমাৰ হৈ থাকে বা সেই যিকেইটা পোৱালি জন্ম দিছে সেই পোৱালিকেইটা যদি হেল্ডি নহয় তেতিয়াহ'লে মৰ্টেলিটি হোৱাৰ চান্সটো থাকে, আৰু আপোনাৰ ফাৰ্মত যিমান ছাগলীৰ মৰ্টেলিটি বেছি হ'ব সিমান আপোনাৰ লছ হ'ব। তো সেইকাৰণে এই 5টা গুণ যদি ছাগলীৰ গাত থাকে তেতিয়াহ'লে আমাৰ ফাৰ্মখন ছাকচেছ হোৱাৰ চান্সটো বেছি থাকে। এতিয়া কথাটো হ'ল কি, আমি ছাগলী কিনি অনাৰ আগতে আমি এইবিলাক গুণ চাব পাৰোঁ নে নোৱাৰোঁ? তো যদি আপুনি সেই কথাটো চিন্তা কৰে তেতিয়াহ'লে আপুনি চাব নোৱাৰে। এই প্ৰথম ছাগলী কিনি অনাৰ লগে লগে আপুনি এইকেইটা গুণ আপুনি গম নাপাব। আৰু ব্ৰিডাৰ কেনেকুৱা হ'ব লাগিব? ব্ৰিডাৰ এনেকুৱা হ'ব লাগিব যে যিটো ব্ৰিডাৰ দ্বাৰা আপুনি ব্ৰিডিং কৰালে এটা মাইকী ছাগলী, সেই মাইকী ছাগলীৰ পৰা যিটো পোৱালি জন্ম হ'লে সেই পোৱালিকেইটা যাতে হেল্ডি হ'ব লাগিব। যদি হেল্ডি পোৱালি জন্ম দিয়া ব্ৰিডাৰ হয় তেতিয়াহ'লে সেই ব্ৰিডাৰটো লৈ আপুনি 1 বছৰ বা 2 বছৰলৈকে আপুনি ফাৰ্মখন চলাই নিব পাৰিব। তাৰপিছত আপুনি ব্ৰিডাৰটো চেঞ্জ কৰিব লাগিব। কাৰণ হ'ল ইনব্ৰিডিং। যদি ফাৰ্মত ইনব্ৰিডিং হয় তেতিয়াও আপোনাৰ ফাৰ্মত মানে কিছুমান সমস্যা আহিব পাৰে। তো আপুনি ব্ৰিডাৰ 1 বছৰ বা 2 বছৰলৈকে আপুনি ৰাখিব পাৰিব। তো এইকেইটা হ'ল ভাল হোৱাৰ গুণ। এতিয়া আমি ধৰি লওক আপুনি ছাগলী ফাৰ্ম আৰম্ভ কৰিলে আজি, তো আপুনি প্ৰথমতে 20জনী ছাগলীৰ পৰাই আৰম্ভ কৰিলে। তো প্ৰথম আপুনি কিনোতে আপুনি এই 5টা গুণ চাব নোৱাৰে। তো আপুনি কি চাই পেলাই আপুনি কিনিব? প্ৰথম কথা হ'ল যদি আপুনি ব্লেক বেংগল ছাগলী কৰি আছে, মই এতিয়া ব্লেক বেংগল ছাগলীৰ ওপৰতে কৈ আছোঁ। তো আপুনি যদি ব্লেক বেংগল ছাগলী কিনি আছে তেতিয়া প্ৰথমতে চাব তাৰ ছাইজটো। কিছুমান হেল্ডি ছাগলীৰো ছাইজটো অকণমান চুটি টাইপৰ থাকে বা সৰু থাকে ছাইজটো, আৰু কিছুমান মানে ছাগলীৰ ছাইজটো অকণমান দীঘলীয়া টাইপৰ থাকে। যিবিলাক অকণমান দীঘলীয়া টাইপৰ থাকে আৰু শৰীৰটো গঠনটো অকণমান ডাঙৰ টাইপৰ থাকে, তো তেনেকুৱা টাইপৰ আপুনি ছাগলীবিলাক কিনিব লাগিব। কিয়নো আপুনি ফিমেল ব্লেক বেংগল ল'ব পাৰে, কিন্তু আপুনি ব্ৰিডাৰ সদায় বিটেল বা চিৰোহী বা বৰবৰী এনেকুৱা টাইপৰ ব্ৰিডাৰ মানে উন্নত জাতৰ ব্ৰিডাৰ ল'ব। তো সেই ব্ৰিডাৰৰ পৰা যেতিয়া আপুনি ব্ৰিডিংটো কৰায় ছাগলীৰ, তো পোৱালি যেতিয়া জন্ম হোৱাৰ সময়ত যাতে প্ৰব্লেম নাহে, সেইকাৰণে আপুনি যিকেইটা ব্লেক বেংগল ছাগলী কিনিব সেইকেইটাৰ ছাইজটো অকণমান ডাঙৰ হোৱা চাব, বা অকণমান দীঘল আৰু শৰীৰৰ গঠনটো অকণমান ডাঙৰ থকা যদি কিনিব পাৰে তেতিয়াহ'লে আপুনি ফাৰ্মখন চলাই নিব পাৰিব। তো এটা চাব পাৰিব তাৰ গঠনটো কেনেকুৱা আছে। 2 নম্বৰ কথা, আপোনাৰ হেল্ডি হয়নে নহয়। দীঘল আৰু হেল্ডি এই দুটা বস্তু আপুনি চাই ল'ব। অকণমান ডাঙৰ ছাইজৰ আৰু অকণমান হেল্ডি ছাগলী প্ৰথম কিনোতে লাগিলে 2 টকা খৰচটো বেছি হওক, কিন্তু হেল্ডি ছাগলীয়ে কিনিব। মানে তাৰ যিটো নোমবিলাক থাকে, নোমকেইটা যাতে চিল্কি হয় আৰু ছাগলীটো ক্ষীণ নহওক যাতে, সেই দুটা বস্তু চাই পেলাই আপুনি প্ৰথম ফিমেল ছাগলী কিনিব লাগিব। আৰু ব্ৰিডাৰতো ছেম তেনেকুৱাই, আপুনি হাইটটো চাব পাৰে আৰু তাৰ বডি গঠনটো চাব পাৰে, আৰু ছাগলীটো হেল্ডি হয়নে নহয় সেইখিনি বস্তু আপুনি চাই পেলাই প্ৰথম আপুনি ছাগলীটো কিনিব লাগিব। আপুনি বেলেগ বস্তু আপুনি চাব নোৱাৰে, কিয়নো এই যি 5টা মই গুণ ক'লোঁ
যিকোনো বেপাৰীৰ পৰা আপুনি কিনক সিহঁতে সেই 5টা গুণ থাকে বুলিয়ে কয় কিন্তু আপুনি যেতিয়া ছাগলী পালন কৰে 1 বছৰ বা 1.5 বছৰলৈকে তাৰপিছত আপুনি নিজে গম পাব সেইবিলাক গুণ আছে নে নাই যিকেইটা ছাগলী আপুনি পালন কৰিব পালন কৰাৰ পাছত 1 বছৰ 1.5 বছৰ 2 বছৰ পালন কৰাৰ পাছত আপুনি নিজে নিজে গম পাব যিকেইটা ফাৰ্মত আপুনি ছাগলী আনিছে সেইকেইটা ছাগলী এই 5টা গুণ আছে নে নাই যিকেইটা ছাগলীৰ গাত এই 5টা গুণ থাকে সেইকেইটা ছাগলী আপুনি ফাৰ্মত পাৰ্মানেণ্টলি ৰাখিব লাগিব আৰু যিকেইটাৰ এইবিলাক গুণ নাই সেইখিনি ছাগলী আপুনি লাহে লাহে বাছি পেলাই চেল কৰিব লাগিব যদি আমি এইকেইটা বস্তু যদি আমি গুৰুত্ব সহকাৰে যদি চাওঁ ফাৰ্মত তেতিয়া আমি ফাৰ্মখন 100% সফল হ'ব পাৰোঁ বা এটা চাকৰি কৰা মানুহে যিমান দৰমহা পায় আমি সিমান টকা ইনকাম কৰিব পাৰোঁ যদি আমি ব্যৱসায় ভিত্তিত কৰোঁ আৰু এটা কথা আপুনি ফাৰ্মখন এতিয়া বৰ্তমান 2 প্ৰকাৰে আমি কৰি আছোঁ এটা হ'ল ফুল টাইম বা ব্যৱসায় ভিত্তিত আৰু এটা কৰি আছোঁ আমি পাৰ্ট টাইম হিচাপত আমি বৰ্তমান বেলেগ ব্যৱসায় কৰি আছোঁ তাৰ লগতে আমি ছাগলী পালনো কৰিম যদি আপুনি ফুল টাইম হিচাপত কৰি আছে আৰু ব্যৱসায় ভিত্তিত কৰি আছে তেতিয়াহ'লে আপুনি মাষ্ট বি এই 5টা গুণ আপুনি ফিমেল ছাগলী চাবই লাগিব যদি এই 5টা গুণ যদি নাথাকে ধৰি লওক আপোনাৰ ছাগলী 12 বা 14 মাহত পোৱালি জন্ম নিদি পেলাই যদি 18 মাহত পোৱালি দুবাৰ পোৱালি জন্ম দিয়া হয় তেতিয়াহ'লে আপোনাৰ কম সময়ৰ ভিতৰত যিটো 4টা বা 6টা পোৱালি পাই আছিলে সেই মানে পোৱালি সিমানেই পোৱালি আপুনি 18 মাহত পাই আছে তাৰ মানে আপোনাৰ টাইমটো বেছি লৈ আছে ঠিক তেনেকাকে যদি এবাৰত 2টা বা 3টা মানে মিনিমাম 2টা মেক্সিমাম 3টা বা 4টা লৈকে পোৱালি দিয়া নহয় যদি ছাগলী নাথাকে তেতিয়াহ'লে আপোনাৰ ধৰি লওক 1টা বা 2টা পোৱালি জন্ম দিয়া এটা ছাগলীয়ে যিমান খাদ্য খায় তাতকৈ স্লাইটলি অকণমান বেছিহে খাদ্য খাব যিবিলাক পোৱালি ছাগলীয়ে 2টা বা 3টা বা 4টা পোৱালি জন্ম দিয়ে সেই আপোনাৰ খাদ্যত যিটো মানে খৰচ হৈ আছে সেই খৰচটো আপোনাৰ ছেম হৈ আছে দুইটাতে কিন্তু আপুনি ছাগলী পাই আছে কমকৈ তো আপোনাৰ ফাৰ্মত ছাগলীৰ সংখ্যাও মানে সোনকালে নাবাঢ়ে দেৰিকৈ বাঢ়িব তো 3 নম্বৰ কথা হ'ল আপোনাৰ যদি গাখীৰ নাথাকে আৰু পোৱালিকেইটা জন্ম হ'ল আৰু যদি মাৰজনীৰ গাখীৰ খাব নোৱাৰে তেতিয়াহ'লে সেই পোৱালিকেইটা মানে হেল্ডি নহয় আৰু হেল্ডি যদি নহয় তাৰ বডি ৱেইটটো গ্ৰ' নকৰে তো সেইটোতো আপোনাৰ লছ হ'ব আৰু কমকৈ বেমাৰ হ'ব কিছুমান ছাগলী থাকে অকণমান খোৱা বোৱাত মানে তল ওপৰ হ'লে বেমাৰ হৈ যায় বা ফুড পয়জনিং হৈ যায় তেনেকুৱা টাইপৰ ছাগলী যাতে নাথাকে আৰু যিকেইটা ছাগলীয়ে পোৱালিটো জন্ম দি আছে যাতে সেই পোৱালিকেইটা হেল্ডি পোৱালি জন্ম দিয়া তেনেকুৱা 5টা গুণ যদি থাকে তেতিয়াহ'লে আপোনাৰ ফাৰ্মত লাভ হোৱাৰ চান্সটো 90 বা 100% বুলি ক'ব পাৰি যদি সেইবিলাকৰ ভিতৰত যদি 3টা গুণ নাথাকে তেতিয়াহ'লে আপোনাৰ ফাৰ্মাৰ ছাকচেছ হোৱাৰ ৰেটটো আপোনাৰ 40% বা 50% ক'ব পাৰি তো আপোনালোকে নিশ্চয় গম পাইছে চাগে যে আপুনি কেনেকৈ বাছনি কৰিব মানে আপুনি যদি ফিমেল ছাগলীত বাছনি কৰিব যায় তেতিয়াহ'লে আপোনাৰ হয়তো 2 বছৰ বা 3 বছৰলৈকে সময় লাগিব পাৰে তো আপোনালোকে নিশ্চয় গম পাইছে যে আপুনি প্ৰথম কিনোতে আপুনি এইবিলাক গুণ থকা আপুনি ছাগলী কিনিব নোৱাৰে হয়তো তাৰ ভিতৰত আহিব পাৰে কিন্তু আপুনি নিজে নিজে ছাগলী বাচিব লাগিব আপোনাৰ নিজৰ ফাৰ্মতে আৰু এটা কথা কৈ লওঁ এই ভিডিঅ'ৰ মাধ্যমেৰে যদি আপুনি ব্যৱসায় ভিত্তিত ছাগলী পালন কৰি আছে তেতিয়াহ'লে আপোনালোকে এটা মাইণ্ডছেট প্ৰথমতে কৰি ল'ব ছাগলী পালন কৰোঁতে আপুনি প্ৰথম 2 বছৰ বা 3 বছৰ কোনো ধৰণৰ ৰিটাৰ্ণ নাপাব এই মাইণ্ডছেটটো যদি আপুনি প্ৰথমতে কৰি লয় আৰু তাৰপিছত যদি ফাৰ্মখন কৰে তেতিয়াহ'লে আপোনাক ফাৰ্মটো ছাকচেছ হোৱাৰ চান্সো বেছি থাকে কিয়নো ছাগলী পালন কৰোঁতে প্ৰথম বছৰ আপোনাৰ ইনভেষ্ট কৰোঁতেই যায় আৰু 2 নম্বৰ বছৰ ইহঁতৰ মানে খোৱা লোৱা এইবিলাকৰ বস্তুত আপুনি গম পাওঁতে গুচি যায় আৰু তাৰপিছত আপোনাৰ পোৱালি মানে জন্ম আৰম্ভ কৰিব তেনেকুৱাকৈ আপোনাৰ 2 বছৰ বা 3 বছৰ গুচি যায় যেতিয়া 2-3 বছৰ গুচি যায় তাৰ পাছত আপুনি ছাগলী বিক্ৰী কৰিব পাৰিব বা তাৰ পৰা ৰিটাৰ্ণ পোৱা আৰম্ভ কৰিব তাৰ মানে এটা ফাৰ্ম যদি আপুনি ব্যৱসায় ভিত্তিত কৰিব যায় তো 3 পৰা 5 বছৰলৈকে টাইম লয় এষ্টাব্লিছমেণ্ট হ'বলৈ আপুনি যদি ভাবে যে মই আজি ছাগলী কিনিলোঁ আৰু মই 6 মাহৰ পাছতে প্ৰফিটটো পাম এইটো যদি মাইণ্ডছেটেৰে যদি আপুনি ফাৰ্ম কৰে তেতিয়াহ'লে আপোনাৰ ফাৰ্মখন 100% বন্ধ হ'ব তো সেই কথাটো আপুনি প্ৰথমতে মাইণ্ডছেটটো কৰি ল'ব যে মই 3 বছৰ বা 5 বছৰলৈকে ছাগলী ফাৰ্মখন ইনভেষ্ট কৰিয়ে থাকিম তাৰ পাছতে মই ৰিটাৰ্ণৰ কথা চিন্তা কৰিম যদি এইটো মাইণ্ডছেটেৰে যদি আপুনি ফাৰ্মখন কৰে তেতিয়াহ'লে আপোনাৰ ফাৰ্মখন 100% সফল হ'ব তো আজিৰ ভিডিঅ'ত মই ইমানে ক'লোঁ যদি আপোনালোকে কিবা বুজি পোৱা নাই তেতিয়াহ'লে আপোনালোকে কমেণ্টছ কৰিব বা হোৱাটছআপো কৰিব পাৰে তো আজিৰ ভিডিঅ'টো আৰু বেছি দীঘল নকৰোঁ আজিৰ ভিডিঅ'টো মই ইমানতে সমাপ্ত কৰিলোঁ ধন্যবাদ